তো নমস্কার সকলকে স্বাগত জানাইছো অন্য এটা ভিডিও লাগবো আজি বিশেষ এটা দিন মোর কারণে বিশেষ এটা দিন তো কি বিশেষ আপনার ভিডিও সম্পূর্ণ চাই গম পাই যাব তো এটা মই ব্রেকফাস্ট করলো ভাত খাই লো রাতে ভাত নিছে ভাত খাই লো তারপর ভাত খাই কিনে উলাই যাও এটা মোর ঘরটো দেখাইছো আপনার যে আগত কাম চলি আছিলে তো কাম কমপ্লিট হয়ে গেল মোটামুটি হয়ে গেল কাম কমপ্লিট তো এটা কাম বাকিখিনি হোম টুর পিছন দেখাম আপনার ধুনিয়াকে মানে ঘরের ভিডিও বনাম দেখাম কিন্তু এটা মই আপনার মানে কোথায় যাব ওলাইছো আর কোথায় যাব ওলাইছো স্পেশালি ইয়ার হয়েছে আপনি ড্রেসত আছো আজি তো বিশেষকে আজি মূল কারণে এটা বিশেষ গরমিত দিন ইউনিফর্ম আছে যেহেতু নিশ্চয় কলেজতে হব আর কলেজত গে আছো তেতিয়া আপনাকে গম পাই যাব কি হয়ে আছে বল তো নাস্তা খাই লো ইয়ে বড়ি আচ্ছি বাত কই আপ নাস্তা দাই গেছে দালি ভাত আর অলমান ভাজি এখানে খাই লো সো ডাইরেক্ট আপনার লগ পাম বাইকত উঠার পিছত মানুহে এটা কথা কয় মানুহে ধৈর্য আর সহ্য ধৈর্য আর সহ্য দুটা করবো লাগে এটা করলে মানে এটা ভাল দিন আহে বলে কয় পিছনে অল্প দই দিছে দই অল্প দেখা দিয়েছে এইখানে দই দেখা দই দেখা পেয়েছে বাইকত বহি ললো দেখা পেয়েছে বাইকত বহি লৈ যাওঁ ওলাই ওলাই যাওঁ এ ফিউ মিনিটস লেটার মেন ঠাইলৈকে আমি আহি পালোঁ অ' আমাৰ মোৰ মেচিন আছে এইপিনে এইটো দেখিছে তাতে ওচৰতে আছে কেমেৰা আছে চি চি টিভি লাগি আছে এইপিনে কেমেৰা লাগি আছে কেমেৰাৰ ওচৰত ধৰিছোঁ টেনশন নাই আমাৰ অতুল দা আহিয়া ৰাতিপুৱা ৰাতি পোষ্ট দিয়ে আৰম্ভ হৈ গ'ল আজি কিবা ক'ব নেকি যুদ্ধলৈ ওলাই আহিছোঁ এই ৰাতিপুৱাই যুদ্ধলৈ ৰাতি কেইটা বাজে কোনো গেৰাণ্টি নাই টাইম টেবুল নাই আমাৰ কৰিব লাগিব ডিউটি ন ডিউটিটো কৰিব লাগিব কথা নাই আমাৰ বাছবিলাক অহা আৰম্ভ হৈ গ'ল অ'কে আহিব দিয়ক এই বাবুৰাও কষ্ট আহিলে তুলে অ আহিলোঁ ডিউটি ফাৰ্ষ্ট কাম ফাৰ্ষ্ট কামটো আজি আজি দিনটোৰ ফাৰ্ষ্ট কামটো হ'ল কি এইবিলাক বাঁহবিলাক পুতি আছোঁ মই যে জি পিতি অকল মাটি খহি আছিলে সেইকাৰণে অলপ মানে প্ৰটেকশ্যন কাৰণে কৰি আছোঁ না কি কয় হা পাৰিম না পাৰিম না শিক্ষা বিভাগের মানে মেইন ইনচার্জ হল আজি আজির কারণে আমার প্রেমা বিশ্বাস কিবা কব আছে কিবা কব আছে ধুনিয়ায় কই ভাই মডেল মেডেল লৈ আহিকেনে আৰু আচল মোৰ মেডেলটো আছে ৰখি এম পি থিয়েটাৰ নতুন কাম চলি আছে কেইদিনৰ পিছত দেখা পাব আমাৰ এম পি থিয়েটাৰ ধুনীয়াকৈ ঢাকি কিনে কাভাৰিং হৈ যাব গোটেইখিনি বহুতকেইটা প্ৰগ্ৰাম আপোনালোকে দেখাব নোৱাৰিলোঁ কাৰণ কিছুমান মোৰ মানে ৰেকৰ্ডিং কৰা নহ'ল কাৰণ মই তাতে ব্যস্ত থাকিলোঁ তো এতিয়া চাই ওলাই আহিলোঁ আৰু সদায় ভাল কাম কৰি যোৱাৰ চেষ্টা কৰিম অ' মা কি গৌৰৱ দিছেও ইয়াতকৈ যাতে আগন্তু দিনত ভালকৈ কাম কৰি যাওঁ তাৰে কামনা কৰিম সদায় যাতে ভালেই কাম কৰোঁ ভালে ভালে গুচি যায় কামনা তো কামখিনি কৰি লওঁ তাৰপিছত
ঘৰলৈ যাওঁ, ঘৰৰ কি ৰিয়েকশ্যন আহে দেখাওঁ। তাৰপিছত বহুত কষ্ট কৰিছিলোঁ, কষ্ট কৰি আজি দহ বছৰ, দহ বছৰ ঘূৰি কিমান টকা? আহি পালো যিহেতু ঘৰত আহি পাইছো আৰু ঘৰত আহিম কৰিম, মই আপোনালোকক দেখাম, বহুত বহুত আপোনালোকক দেখাব নোৱাৰিলো, তাতে বিশেষকৈ মই প্ৰগ্ৰাম থাকিব নোৱাৰিলোঁ, এনে কথা হ'ল কি মোৰ কামৰ ওপৰত ডিপেণ্ড কৰি বস্তুটো দিছে, তো সেইকাৰণে মই প্ৰগ্ৰাম দেখাব নোৱাৰিলোঁ, আৰু এই মই গীতটো পোৱাৰ পিছত আনিলোঁ, আনি কিনে মই আদিত্য আধাৰে মানে এইটো বক্সটো খুলিম, আৰু আদিত্যই ভাবি আছে কি বস্তু এইটো, আপোনালোকেও দেখাম কি বস্তু আছে ধুনীয়াকৈ। বাছ দিয়া, বাছ এতিয়া বেটাই বেটাই কৰিব থাকিব নাপালেহি গুচি গ'ল, আৰু এতিয়া নতুন বাইক আহিছে, দহ বছৰ পিছত এখন বাইক, তো এখন বাইকৰ লগতে পালোঁ আজি গ'ল্ড কইন, আগন্তুক দহ বছৰত যদি ইয়াত থাকি পাৰোঁ তাৰে কামনা, আৰু এই আছিল আজি দিনটোৰ।